সমূহ বিহুলীয়া ৰাইজলৈ মই আন্তৰিক অভিনন্দন জনাই আবৃত্তি কৰিবলৈ লৈছোঁ নীলা বাইদেউ নামেৰে পৰিচিত আৰু সৰস্বতী উপাধিৰে খ্যাত নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ কবিতা দ্ৰৌপদী। মই ব্যতিক্ৰম নহয়, মই যে মাথো চিৰন্তন নাৰী, যুগমীয়া ৰহস্যৰে ভৰা বিচিত্ৰ বৰ্ণালীৰ এই সহজ প্ৰকাশ। মোৰ বাসনা কোনো নতুনত্ব নাই, আদিতম নাৰীৰ মনৰ ৰং আৰু সুৰভিয়ে মনৰ মজিয়াত মোৰ আলপনাকে। মোৰ দোষ মই মাথো কৰি গলো সত্যৰ সহজ স্বীকাৰ, জীৱৰ স্বীকাৰ সন্তানীৰ মুখাৰ তলত সৰ্বদাই গুপ্ত হৈ থাকে। হাঁহি উঠে আৱৰণৰ আঁৰত আমি সকলো লংঘ। প্ৰাণৰ পাত্ৰজন কেতিয়াবা কৰে যেতিয়া নিজকে ভাবো সবাতকৈ ঐশ্বৰ্যমণ্ডিতা বুলি, সকলো পাইছো বুলি গৰ্বিত ভংগীত স্ফীত হৈ উঠো। সেইটো ক্ষণতে মনৰ গণত অৱচেতনাই হাঁহে বিদ্ৰোহৰ হাঁহি। ঢোলতই খেলৰ দৰে চেতনাৰে দৃঢ় হৈ থাকো মই মোৰ ভৰিৰ তলত থকা দুপতা মাটিতে। আশ্চৰ্য তথাপি মোৰ ছায়া যায় আগবাঢ়ি দুহাত প্ৰসাৰি। নহলেনো ধীৰ স্থিৰ মনিকাৰ ধৰ্ম যুধিষ্ঠিৰ শাল বৃক্ষ হ'ব যেন দ্বিতীয় পাণ্ড। সৌৰ্য বীৰ্য সৌন্দৰ্যৰ প্ৰতীক অৰ্জুন, সৌম্যশান্ত নন্দবীৰ চতুৰ্থৰ পঞ্চম পাণ্ডৱৰ পাঁচখনি উজ্জ্বল আলেখ্য থাকোঁতেও মনৰ পদত আৰু এক ছবিত তুমি কিয় ঘৰে ঘৰে কোনটি ক্ষণ বিচাৰো কব কিয় তৃষা জাগে আকণ্ঠ পৰীক্ষা গতি নৌবি। এয়া যে মায়াৰ খেলা দেহি আৰু তথাপি কৰো যিবা দেহৰ উদ্ধ। এয়াই অনুভৱ বিশেষ এয়াই মানসিক উপলব্ধি গভীৰ মন। সৌন্দৰ্যই বিভিন্ন স্তৰৰ কপাল সুস্থিৰ বক্ষ প্ৰতিভৰ সৌন্দৰ্য নহয় মাথো অপৰূপ অৱয়ব ভংগী আৰু সুৰলৈত স্বৰ। সৌন্দৰ্য লুকাই থাকে বোধ মেধা বীৰত্ব পাণ্ডিত্য ব্যক্তিত্ব আৰু সুধা মনৰ কদম ৰদাহ। নাৰীয় যুগে যুগে সেই সৌন্দৰ্যৰে আক্ৰান্ত পিয়াসী মাতৃৰ সঞ্চয় তৃষ্ণা লালনৰ মায়া থাকে অচিনাকি ৰূপ লৈ হৃদয় মাজত। প্ৰতিটো ৰঙে প্ৰতিভা ফুল যদি থাকিলেহেঁতেন মোৰ মৰণৰ জীৱনৰ সৰুৱে বৰণখন। মহাপ্ৰিয় কলিতালৈ আমাৰ ধন্যবাদ। ইয়াৰ পিছৰ প্ৰতিযোগী দলি ডেকা।